দেশত এতিয়া ক্ৰিকেটৰ জ্বৰ। তাৰ মাজতে ৰাজ্যত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব দেশৰ ক্ৰিকেট অনুৰাগীৰ প্ৰিয় আই পি এল। পিছে কোন কোন তাৰকা খেলুৱৈয়ে দেখুৱাব হাতৰ যাদু। ৰাজ্যত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব দেশৰ কোটি কোটি ক্ৰিকেট অনুৰাগীৰ প্ৰিয় ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ। পাঁচ এপ্ৰিল তাৰিখে অনুষ্ঠিত হ'ব লগা খেলৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে অসম ক্ৰিকেট সন্থাই। ৰাজস্থান ৰয়েলছ বনাম পাঞ্জাব কিংছৰ মাজত অনুষ্ঠিত হ'ব লগা প্ৰথমখন খেলৰ বাবে দৰ্শকে খেল উপভোগৰ স্থান সুনিশ্চিত কৰিছে। ইতিমধ্যে দুয়োটা টীমৰ খেলুৱৈসকল আহি উপস্থিত হৈছে অসমত। সঞ্জু ছেমছনৰ নেতৃত্বত ৰাজস্থান ৰয়েলছ মুখামুখি সমৰত নামিব শেখৰ ধাৱনে নেতৃত্ব লোৱা পাঞ্জাব কিংছৰ বিৰুদ্ধে। পিছে কোন কোন খেলুৱৈৰ পৰশত প্ৰাণ পাব বৰাখাপাৰ ষ্টেডিয়ামে? কোন কোন খেলুৱৈৰ প্ৰদৰ্শনে মুহিব ৰাজ্যবাসীক? ৰাজস্থান ৰয়েলছৰ হৈ টীমত থাকিব ইংলেণ্ডৰ তাৰকা খেলুৱৈ জয় ৰুচ, ছিনজিছৰ লেফ্ট হেণ্ডাৰ বেটছমেন চিমৰন হেটমায়াৰ, অষ্ট্ৰেলিয়াৰ ৰাইট হেণ্ড বেটছমেন ডনভান ফেৰেইৰা, ৱেষ্ট ইণ্ডিজৰ ৰাইট হেণ্ড বেটছমেন উইথ মেডিয়াম ফাষ্ট বলাৰ জেছন হোল্ডাৰ, ইণ্ডিয়াৰ তাৰকা খেলুৱৈ ৰবিচন্দ্ৰন অশ্বিনৰ লগতে অসম সন্তান ৰিয়ান পৰাগ তথা কেইবাগৰাকীও দেশৰ উদীয়মান ক্ৰিকেটাৰ। আনহাতে শেখৰ ধাৱনে নেতৃত্ব লোৱা পাঞ্জাব কিংছতো থাকিব বহু তাৰকা খেলুৱৈ। ইংলেণ্ডৰ ৰাইট হেণ্ড বেটছমেন লিয়াম লিভিংষ্টন, অষ্ট্ৰেলিয়াৰ ক্ৰিকেটাৰ মেট শ্বট, দেশৰ ফাষ্ট বলাৰ অৰ্ষদীপ সিং, হৰপ্ৰীত সিং ভাটিয়াৰ লগতে কেইবাগৰাকীও দেশৰ উদীয়মান ক্ৰিকেটাৰ। নিউজ ডেস্ক রিপোর্ট, টাইম 8।